নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকলৈ লৈ আহিছোঁ বুটমা অৰ্থাৎ ব্লেক চিক পিছৰ হেলথ বেনিফিটৰ ওপৰত এটি ভিডিঅ'। আশা কৰোঁ মোৰ এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোক সকলোৱে উপকৃত হ'ব। তেনেহ'লে পলম নকৰি আৰম্ভ কৰোঁ। পানীত তিওৱা কেঁচা অংকুৰিত বুটমা হৈছে এনে এবিধ ছুপাৰফুড য'ত ভৰপূৰ মাত্ৰাত কাৰ্বহাইড্ৰেট, প্ৰটিন, ফাইবাৰ, কেলছিয়াম, আইৰণ, ভিটামিন, মিনৰেলছ আদি খনিজ পদাৰ্থ পোৱা যায়। ৰাতিৰ আহাৰৰ পিছত ৰাতিপুৱা আহাৰে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। বহুতো লোকৰ ৰাতিপুৱা আহাৰ হৈছে ক'লা বুটমা অৰ্থাৎ ব্লেক চিক পিচ। ই আহাৰৰ এক গুৰুত্বপূৰ্ণ অংগ হিচাপে সন্নিৱিষ্ট কৰা থাকে। বুটমা অতি সহজতে বজাৰত উপলব্ধ। ই তেজ পৰিষ্কাৰ কৰি শৰীৰক কাম কৰাৰ বাবে শক্তি প্ৰদান কৰে। কেঁচা বুটমাহত নেমু ৰস, মিহিকৈ কটা আদা, জালুকৰ গুড়ি আৰু ক'লা নিমখ মিহলাই খালে ই ভোক গুচোৱাৰ লগতে শৰীৰত কাম কৰি থকাৰ বাবে শক্তি প্ৰদান কৰে, লগতে ওজন কমোৱাতো সহায় কৰে। ক'লা বুটমাহক গোটেই ৰাতি পানীত তিয়াই থৈ 1-2 মুঠি ৰাতিপুৱা খালে ডায়েবেটিছ ৰোগত উপকাৰী ফল পোৱা যায়। ই মস্তিষ্কৰ বিকাশতো সহায় কৰে। বুটমাহক গুড়ৰ সৈতে খালে ইয়াৰ পৰা চমৎকাৰী ফল পোৱা যায়। গুড় চানাত ভৰপূৰ মাত্ৰাত প্ৰটিন, ফসফৰাছ আদি পোৱা যায়। ই আমাৰ পাচন তন্ত্ৰ মজবুত কৰি ৰখাৰ লগতে কাহ চৰ্দি উপশমতো সহায় কৰে আৰু আমাৰ শৰীৰক কাম কৰাৰ বাবে শক্তিৰ যোগান ধৰে। বুটমাহত এণ্টিঅক্সিডেণ্ট, এন্থ'চিয়ানিন, ফাইটোনিউট্ৰিয়েণ্টছ আৰু এলএ ভৰপূৰ মাত্ৰাত পোৱা যায়, যিয়ে হৃদয়ৰ সৈতে জড়িত ৰোগ দূৰ কৰে। ইয়াত ফুলেট, মেগনেছিয়াম আদি পোৱা যায়, যিয়ে হাৰ্টৰ ৰোগ দূৰ কৰে। ডায়েবেটিছ ৰোগীসকলৰ বাবেও ই উপকাৰী। ইয়াত পোৱা কাৰ্বহাইড্ৰেট লাহে লাহে পাচন হয়, যাৰ ফলত ব্লাড চুগাৰ কম হয়, ফলত ইনচুলিন হৰম'নৰ ভাৰসাম্যতা ৰক্ষা হোৱাৰ লগতে টাইপ 2 ডায়েবেটিছ ৰোগ দূৰ হয়। বুটমাহক আমি পৰাঠা, চানা, প্ৰসাদ, চট্ৰু, হালোৱা, কাটলেট, বিভিন্ন প্ৰকাৰৰ ব্যঞ্জন আদিত ব্যৱহাৰ কৰোঁ। কিন্তু ইয়াৰ উপকাৰিতাৰ বিষয়ে খুব কম লোকেহে জানে। ই এনিমিয়া ৰোগীসকলৰ বাবেও উপকাৰী। ইয়াত ভৰপূৰ মাত্ৰাত ভিটামিন, ক্লৰ'ফিল, ভিটামিন এ, বি, চি, ডি, ফসফৰাছ, পটেছিয়াম, আইৰণ আদি পোৱা যায়, যিয়ে তেজত হিমগ্ল'বিনৰ ভাৰসাম্য ৰক্ষা কৰি এনিমিয়া ৰোগ দূৰ কৰে। ই প্ৰসূতি মাতৃ, শিশু আৰু মহিলাসকলৰ বাবেও উপকাৰী। ইয়াত পোৱা ভিটামিন আৰু অন্য খনিজ পদাৰ্থই প্ৰসূতি মাতৃৰ গৰ্ভত থকা সন্তানৰ মস্তিষ্ক আৰু মাংসপেশীৰ বিকাশত সহায় কৰাৰ লগতে মস্তিষ্ক আৰু মাংসপেশীৰ গঠন মজবুত কৰে আৰু তেজৰ অভাৱ দূৰ কৰে। অংকুৰিত বুটমা চকুৰ বাবেও উপকাৰী। ই চকুৰ বিভিন্ন ৰোগ দূৰ কৰি দৃষ্টিশক্তি বৰ্তাই ৰাখে। বুটমাহৰ পানীয়ে শৰীৰ শীতল কৰি ৰখাৰ লগতে জণ্ডিচ ৰোগ উপশমতো সহায় কৰে আৰু ছাললৈ উজ্জ্বলতা কঢ়িয়াই আনে। গৰম দিনত বুটমাহৰ গুড়ি অৰ্থাৎ চট্ৰুৰ সৈতে নেমু ৰস, নিমখ আদি মিহলাই খালে ভোক গুচোৱাৰ লগতে কাম কৰাৰ বাবে শক্তিও প্ৰদান কৰে। বৰ্তমান সময়ত দূষিত পানী আৰু খাদ্য খোৱাৰ ফলত শৰীৰত গল্ড ব্লাডাৰ, কিডনি ষ্টোন আদি হোৱাটো স্বাভাৱিক হৈ পৰিছে। এক নিৰ্দিষ্ট পৰিমাণৰ বুটমা এৰাতি পানীত তিয়াই থৈ ৰাতিপুৱা সামান্য পৰিমাণৰ মৌজোল মিহলাই পানীৰ পৰা পৃথক কৰি সেই বুটমা খালে ষ্টোন, গল্ড ব্লাডাৰ হোৱাৰ সম্ভাৱনা দূৰ হয়। কেঁচা অংকুৰিত বুটমাহৰ সৈতে নেমু ৰস, জিৰা, ক'লা নিমখ আদি মিহলাই খালে কব্ছ, এচিডিটি আদিৰ সমস্যা দূৰ হোৱাৰ লগতে খাদ্য হজম হোৱাত সহায়ক হয়। কিন্তু আমি ইয়াক এক নিৰ্দিষ্ট পৰিমাণেহে সেৱন কৰা উচিত, অন্যথা ই আমাৰ বাবে ক্ষতিকাৰক হ'ব পাৰে। বন্ধু বান্ধৱীসকল, এয়াই আছিল মোৰ বুটমাহৰ হেলথ বেনিফিট অৰ্থাৎ উপকাৰিতাৰ ওপৰত এটি সংক্ষিপ্ত বিৱৰণ। আশা কৰোঁ মোৰ এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোক সকলোৱে উপকৃত হ'ব। যদি ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।